আলফালৈ সোঁত বৈছে যুৱক যুৱতীৰ। দহগৰাকী যুৱক যুৱতী আলফা স্বাধীনলৈ। ক্ৰমাৎ সাংগঠনিক ভেটি সুদৃঢ় কৰিছে আলফা স্বাধীনে। তৎপরতার বৃদ্ধি করেছে সদস্য ভর্তি অভিযান। বহু যুবক যুবতীয়ে ইতিমধ্যে যোগদান করেছে আলফা স্বাধীনত। দেওবারের দিনটুত পোহরলৈ আহিছে উদ্বেগজনক তথ্য। এজন দুজন নহয়, দশজনক যুবক যুবতী আলফা স্বাধীনলৈ যাওয়ার তথ্য আহি পৰিছে। যোৰহাটৰ মৌবন্ধার মৃদুপবন বৰা, লখিমপুৰৰ বিপুল দেউৰী, ছয়গাঁৱৰ দিগন্ত দাস, কামৰূপ লোহাৰঘাটৰ অনন্ত ৰাভা, ৰৌতাৰ চিন্ময় ডেকা, মুকালমুৱাৰ নয়নজ্যোতি কলিতা, ডিমৌৰ ৰোহিণী গগৈ, দেৰগাঁৱৰ নকুল দাস আৰু এইসকলৰ লগতে আমগুৰিৰ শিৱানী গগৈ, শিৱসাগৰৰ ফুলপানী সিঙাৰ মালবিকা বৰাও গৈছে আলফা স্বাধীনলৈ। আলফা স্বাধীনলৈ যুৱক যুৱতীৰ সোঁতে প্ৰমাণ কৰিছে আলফা স্বাধীনৰ সাংগঠনিক তৎপৰতাৰ কথা। সামাজিক মাধ্যমৰ জৰিয়তে সদস্য ভৰ্তি অভিযান জোৰদাৰ কৰি তুলিছে সংগঠনটোৱে। নিষিদ্ধ ঘোষিত সংগঠনটোৰ প্ৰতি ছাত্ৰ ছাত্ৰীৰ এনেধৰণৰ আগ্ৰহ কিয়, ইয়াকে লৈ এতিয়া সৃষ্টি হৈছে প্ৰতিক্ৰিয়াও। আলফালৈ বিশ বছৰ ধৰি যুৱক যুৱতী গৈয়ে আছে, এয়া কোনো নতুন কথা নহয়। এই মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ। হয়, খবৰ কিছুমান আহি থাকে, এতিয়া নহয়, যোৱা 20-22 বছৰে তেনেকুৱা খবৰ আহিছে। খবৰ আহিছে, মানুহ গৈছে, মানুহ মই আপি জীৱ, মানুহ সোঁতৰ অন্ত নাইকিয়া বুলিলে মৰত কিয়। থেংক ইউ, আহি থাকে, গৈ থাকে। যুৱক যুৱতীৰ আলফা গমন সন্দৰ্ভত এইবাৰ মুখ খুলিছে বিশিষ্ট সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰীয়ে। হতাশাত ভুগিছে যুৱ প্ৰজন্ম, মানসিকতা সলনি কৰাৰ প্ৰয়োজন আছে। এই মন্তব্য অনুৰাধা শৰ্মা পূজাৰীৰ। কিবা এটা ফ্ৰাষ্ট্ৰেশ্যন হৈছে, চাকে ফ্ৰাষ্ট্ৰেশ্যন হৈছে, হতাশা হৈছে, কিন্তু আলফাৰ বাকীবিলাক হেৰিয়াতো আমি দেখিছোঁ যে গোটেই বস্তুখিনি হতাশাৰ মাজেৰে গৈয়েই এই জন্ম হৈছে। গতিকে মই ভাবোঁ আকৌ এটা হতাশা যুৱ প্ৰজন্মৰ মাজত জন্ম হৈছে, যিটোৰ কাৰণে আচলতে ভাল মটিভেশ্যনৰো দৰকাৰ। ইফালে আলফা গমন কৰা ছাত্ৰ ছাত্ৰীৰ বাসগৃহত বিৰাজ কৰিছে কোকাকুল পৰিৱেশে। নিজৰ সন্তানক উভতি আহিবলৈ আহ্বান জনাইছে পিতৃ মাতৃয়ে। মই বাৰে বাৰে অনুৰোধ জনাইছোঁ, ছোৱালীজনী মোক সন্ধান লাগে, যাতে তাই মই সন্ধান পাওঁ। সেয়ে মই অনুৰোধ জনাইছোঁ, তাই যদি অন্য কিবা এটা কৰিছেও মোক আনি দিয়ক মোৰ ওচৰলৈ। তাই বৰ দুখীয়া ছোৱালী ছাৰ, মই কি জানো, মোক ছোৱালীজনী লাগে। মই ছাৰক বাৰে বাৰে অনুৰোধ জনাইছোঁ, শিৱানী গগৈক লাগে মোক পঢ়ি থকা ছোৱালী। মুঠৰ ওপৰত আলফা স্বাধীনলৈ বিগত সময়ছোৱাত যুৱক যুৱতীৰ সোঁত বৈছে। কিহৰ বাবে আলফা স্বাধীনৰ প্ৰতি আকৰ্ষণ বাঢ়িছে নতুন প্ৰজন্ম? সঁচাকৈয়ে ৰাজ্যৰ বাবে আহিছে নেকি অশনি সংকেত? এয়া আলফা স্বাধীন আৰু ৰাজ্য চৰকাৰৰ মাজত আলোচনাৰ ব্যৰ্থতা নে নিবনুৱা সমস্যাৰ ভয়াৱহতা? ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।